Hi guys, my Minakhi, my YouTube channel Minakhi Food Recipe le swagatam janaisu. My aji eta notun video loi ahisu. Aji my mandir loi ahisu, Thareshwari mandir hoy. Apunalokok dekhai asu video tu etia arambho korilu. E dekhise mandiro gate kon hoy. Thareshwari devolai. E dekhisene. Apunalokok ahibo kenuka lage. Eta bitor loi যাম আমি আমি তা ভিতৰলৈ হুমা আহি আছো এ দেখিছেনে এই দুই নম্বৰ গেটখন হয় তা ভিতৰলৈ গৈ আছো মানুহৰ আহি আছে এটো নন্দী বাবা হয় এটা আমো পুখুৰীটো দেখাই দিম তাত মাছ আছে আপোনালোকক দেখাই আছো এ দেখিছেনে মাছবোৰ ৰঙা ৰঙা মাছ হয় দেখিছেনে এইবোৰ এইবোৰ আহি আছে আপোনালোকে আহিব মন্দিৰ চাবলৈ এইটো দেখিছেনে মন্দিৰটো অকণমান ভিতৰৰখিনি দেখাই আছোঁ দেখিছে একদম ভিতৰত নাযাও আৰু মই অকণমান দেখাই দি দিছোঁ এইটো শিৱ বাবা হয় চাকি জ্বলাই আছে অকণমান ভিতৰখিনি দেখাই দি দিছোঁ এ দেখিছেনে এতিয়া আমি ওপৰলৈ গৈ আছোঁ বহুত ওপৰত হয় মন্দিৰটো আপোনালোকক দেখাই আছো বাৰু এয়া মোৰ ভণ্টি হয় সিহঁতে আহিছে মোৰ লগত আপোনালোকক দেখাই আছো হনুমান মন্দিৰটো আপোনালোকক অকণমান দেখাই দিছোঁ হনুমান মন্দিৰটো এয়া দেখিছেনে আমি অকণমান বহি লৈ লৈছোঁ বহুত ভাগৰ ধৰিছে শিলত বহি লৈছোঁ এয়া ভণ্টিয়াটো বহিছে এতিয়া আমি ওপৰলৈ গৈ আছোঁ বহুত ওপৰত হয় মন্দিৰটো আপোনালোকক দেখাই আছোঁ বাৰু এয়া দেখিছেনে ওপৰলৈ গৈ আছে আমাৰ ভণ্টিয়াটো ভাগৰ ধৰিছে সেইকাৰণে অকণমান জিৰাই লৈছে ময়ো গৈ আছোঁ এয়া দেখিছেনে শিলবোৰ ওখৰা মুখৰা হয় এনেকুৱাকৈ যাব পাৰি আৰু এয়া দেখিছেনে এয়া ওপৰ পাই গ'লোঁ আমি আকাশী গংগা হয় ইয়াতে পানী পৰি থাকে আপোনালোকৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ইয়াতে আমি ভিডিঅ'টো সমাপ্ত কৰিছোঁ